Hello, my dear student. So, today we are going to learn class 9, mathematics, exercise 6.1, and question number 4, NCERT mathematics. So, question number 4 of the answer, Citra 6.1 of. So, this was Citra 6.1 of, I mean, that's Citra Yas Loiko. Which is, so the x plus y, or the a kuntu, another thing, a kuntu, juk paraha, then w plus z, or the A গুণৰ সমান বুলি কৈছো তেন্তে আমাক প্ৰমাণ কৰিব লাগে যে এ অ' বি এটা ৰেখা অৰ্থাৎ এ এ অ' বি এটা ৰেখা এটো আমাক প্ৰমাণ কৰিব লাগে তো আমি সমাধান প্ৰমাণত লিখিম প্ৰমাণ যে আমি প্ৰথম কি লিখিম দিয়া আছে আমাক যিখিনি কুৱেশ্যনত দিয়া আছে আমাক কৈ দিছে ইণ্ডিকেট কৰি দিছে আমি সেইখিনি প্ৰথমতে লিখি লওঁ তো প্ৰথম আমি এইখিনি কথা আগতে লিখি লওঁ তাৰপিছত আমি চিত্ৰত চাম যে এক্স প্লাছ ৱাই সমান বুলি কৈছে কাৰ ডাব্লিউ প্লাছ জেড এইখিনি ইয়াত সমান আৰু এইটো আমাক দিয়া আছে তো আমি লিখিম দিয়া এইবাৰ আমি অলপ চিত্ৰত চাম একচুৱেলি যিহেতু আমাৰ ইয়াত এই এ অ' বি এইটো কোণ আৰু এ অ' বি বা ইয়াৰ এইটো কোণ নাইবা চোৱা ইয়াত টোটেল এই বিন্দুটোত আমাৰ কোণ আছে 360 ডিগ্ৰী কাৰণ আমি জানো এটা বিন্দুত এটা কমপ্লিট এংগল থাকে সম্পূৰ্ণ কোণ থাকে তো যিহেতু এটা বিন্দুত সম্পূৰ্ণ কোণ থাকে তো এই বিন্দুটোত এনেকে বগোৱা গৈছে আৰু ইয়াত কোনো এটা বিন্দু য'ত নেকি আমাৰ 360 ডিগ্ৰী এংগল আছিলে তাত চোৱা ইয়াত 1, 2, 3, 4টা কোণ আছে এই 4টা কোণ যোগ কৰিলে আমাৰ 360 ডিগ্ৰী আমি পাওঁ গতিকে আমি ইয়াত লিখিব পাৰিম যদি আমি বি অ' চি কোণটো চি অ' এ কোণৰ লগত যোগ কৰি যাওঁ আৰু তাৰ পিছত এ অ' ডি কোণটো যদি এই 3টাৰ লগত যোগ কৰি আকৌ বি অ' ডি যদি যোগ কৰি যাওঁ তেনেহ'লে আমি 360 পাওঁ গতিকে প্ৰত্যেকটো কোণৰ নাম আমি এই এক্স ৱাই জেড আৰু ডাব্লিউ কৰিম তেনেহ'লে আমি চাবা যদি আমি এক্স কোণটো ৱাই কোণৰ লগত যোগ কৰোঁ তাৰ পিছত জেড কোণৰ লগত যোগ কৰি আৰু ডাব্লিউ কোণৰ লগত যোগ কৰোঁ তেনেহ'লে সম্পূৰ্ণ আমি এটা 360 ডিগ্ৰী কোণ পাওঁ যিটো সম্পূৰ্ণ কোণ এইবাৰ চোৱা এক্স প্লাছ ইয়াত আমাৰ যিবিলাক চলক আছে তাতে চোৱা ইয়াত কৈছে এক্স প্লাছ ৱাই আৰু ডাব্লিউ প্লাছ জেড ইকুৱেল একেই বুলি কৈছে এক সমান বুলি কৈছে গতিকে আমি এই এক্স প্লাছ ৱাইৰ পৰিৱৰ্তে আমি ডাব্লিউ প্লাছ জেড লিখিব পাৰিম নাইবা ডাব্লিউ প্লাছ জেডৰ পৰিৱৰ্তে আমি এক্স প্লাছ ৱাই লিখিব পাৰিম গতিকে আমি ইয়াত এক্স প্লাছ ৱাই লিখিম তো আমি লিখিম এক্স প্লাছ ৱাই ইয়াৰ পৰিৱৰ্তে যিহেতু এইখিনিও আছে তো এইখিনি মানে আমি এক্স প্লাছ ৱাই লিখিব পাৰি কাৰণ এইটো আমাক দিয়া আছে তেওঁলোকে কৈ দিছে গতিকে আমি ইয়াত লিখিম প্লাছ এক্স প্লাছ ৱাই ইকুৱেল 360 ডিগ্ৰী এইবাৰ চোৱা ইয়াত এক্স আছে কেইটা দুটা এক্স আছে প্লাছ আৰু কি আছে দুটা ৱাই আছে ইকুৱেল 360 ডিগ্ৰী ইয়াৰ পৰা আমি দুই কমন ল'লো লোৱাৰ পিছত কি থাকো এক্স প্লাছ ৱাই থাকিব ইকুৱেল 360 ডিগ্ৰী এইবাৰ চোৱা দুই ইয়াৰ লগত পূৰণ হৈ আছে যদি এক্স প্লাছ ৱাই ইয়াত ৰাখি দিয়া হয় আৰু দুইটো ইভাগে অহাৰ লগে লগে কি হৈ যাব ডেফিনেটলি হৰণ হৈ যাব তো আমি ইয়াত দুই লিখিম এমপ্লাইজ এক্স প্লাছ ৱাই ইকুৱেল টু দুই ইয়াত একবাৰ দুই ইয়াত 180 ডিগ্ৰী অৰ্থাৎ 180 ডিগ্ৰী হ'ব এইবাৰ চাওক যদি আমি এক্স প্লাছ ৱাই এক্স প্লাছ ৱাই কোণটো যোগ কৰোঁ তেনেহ'লে 80 ডিগ্ৰী হ'ব আৰু যেতিয়া এটা ৰেখা 80 ডিগ্ৰী হ'ব তেতিয়া ই এটা কি হ'ব এ অ' ৰেখা 180 ডিগ্ৰী এটা সৰল ৰেখা হ'ব গতিকে আমি লিখিব পাৰে এইখিনিত আমাৰ প্ৰুফ হৈ গ'ল চ' এ অ' বি এটা ৰেখা তো এইখিনি আছিল আজিৰ ক্লাছ তো আমি নেক্সট ক্লাছত আকৌ নেক্সট নাম্বাৰ 5 নম্বৰ কুৱেশ্যনছ লৈ আকৌ আমি লগ হ'ম তেতিয়ালৈকে থেংক ইউ